নমস্কার বন্ধুসকল, এই মুহূৰ্তত আহি পৰিছে শিক্ষা বিভাগৰ এটা গুৰুত্বপূৰ্ণ খবৰ। বন্ধুসকল, শিক্ষা বিভাগৰ নিয়োগ নীতি সলনি কৰা হৈছে আৰু নতুন নীতিৰে হ'ব নিয়োগ ব্যৱস্থা। বন্ধুসকল, আৰু এই নতুন নীতিৰ বাবে সুবিধা পাব হাজাৰ হাজাৰ টেট উত্তীৰ্ণ প্ৰাৰ্থীয়ে। আৰু প্ৰভিজনেল লিষ্ট সম্পৰ্কে আপোনালোকক যথেষ্ট গুৰুত্বপূৰ্ণ কিছু তথ্য এই ভিডিঅ'টোত জনাব চেষ্টা কৰিছোঁ। বন্ধুসকল, ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে আপোনালোকক জনাওঁ যে ইয়াৰ আগৰ যি শিক্ষানীতি বা নতুন শিক্ষা ব্যৱস্থাৰ জৰিয়তে যি নীতিৰ জৰিয়তে শিক্ষা ব্যৱস্থাত নিয়োগ প্ৰক্ৰিয়াৰ আৰম্ভ কৰা হৈছিল বা নিয়োগ দিয়া হৈছিল, আৰু সেই সময়ত এজন কেণ্ডিডেটে টেট পাছ এজন কেণ্ডিডেটে একাধিক পোষ্টত আবেদন কৰিছিল আৰু তেখেতৰ ইচ্ছা অনুযায়ী এটা পোষ্টত তেখেতে চাকৰিত যোগদান কৰিছিল আৰু বাকী পোষ্টো বন্ধ হৈ থাকিছিল। আৰু এই ছিষ্টেম এতিয়াৰ পৰা সলনি কৰা হ'ব আৰু আহি পৰিছে এনেধৰণৰ এটা জৰুৰী ঘোষণা। আৰু ইয়াৰ জৰিয়তে হাজাৰ হাজাৰ টেট উত্তীৰ্ণ প্ৰাৰ্থীয়ে পাব বিশেষ সুবিধা। ৰাজ্য চৰকাৰৰ 1,00,000 নিযুক্তিৰ লক্ষ্যত শিক্ষা বিভাগে ল'ব গুৰুত্বপূৰ্ণ ভূমিকা। 15 ফেব্ৰুৱাৰীৰ ভিতৰত বাছনি প্ৰক্ৰিয়া সম্পন্ন হ'ব। প্ৰাথমিকৰ পৰা উচ্চতৰ মাধ্যমিক পৰ্যন্ত হ'ব 17,500 শিক্ষক নিযুক্তি। ৰাজ্য চৰকাৰৰ 1,00,000 নিযুক্তিৰ লক্ষ্যৰ ক্ষেত্ৰত শিক্ষা বিভাগে পালন কৰিব গুৰুত্বপূৰ্ণ ভূমিকা। প্ৰাথমিক বিদ্যালয়ৰ পৰা উচ্চতৰ মাধ্যমিক পৰ্যন্ত আগন্তুক সময়ত 17,500 শিক্ষক নিযুক্তি দিব চৰকাৰে। ইতিমধ্যে দিয়া অনুকম্পামূলক নিযুক্তি আৰু কলেজ শিক্ষকৰ নিযুক্তিসমূহ শিক্ষা বিভাগত মুঠ নিযুক্তিৰ সংখ্যা হ'বগৈ কমেও 20,000। শিক্ষা বিভাগৰ সূত্ৰই জনোৱা অনুসৰি 15 ফেব্ৰুৱাৰীৰ ভিতৰত সৰহসংখ্যক পদত নিযুক্তিৰ বাবে বাছনি প্ৰক্ৰিয়া সম্পন্ন হ'ব। উল্লেখযোগ্য যে নিম্ন আৰু উচ্চ প্ৰাথমিক বিদ্যালয়ত 9,000 শিক্ষক, উচ্চ মাধ্যমিক বিদ্যালয়ত 6,300 আৰু উচ্চতৰ মাধ্যমিকত 2,200 শিক্ষক পদ পূৰণৰ বাবে ইতিমধ্যে শিক্ষা বিভাগে বিজ্ঞাপন প্ৰকাশ কৰিছে। ইতিমধ্যে উচ্চতৰ মাধ্যমিক বিদ্যালয়ত নিযুক্তিৰ বাবে শিক্ষা বিভাগে 3খন প্ৰভিজনেল তালিকা প্ৰকাশ কৰিছে। অহা সপ্তাহত প্ৰকাশ পাব চূড়ান্ত তালিকা। উচ্চ প্ৰাথমিক বিদ্যালয়ত শিক্ষক বাছনিৰ প্ৰতিক্ৰিয়াৰ অংশ হিচাপে শিক্ষা বিভাগে 1খন প্ৰভিজনেল তালিকা প্ৰকাশ কৰিছে। কেইবাখনো প্ৰভিজনেল তালিকা প্ৰকাশৰ পাছতে চূড়ান্ত তালিকা প্ৰকাশ পাব। বিগত সময়ত টেট উত্তীৰ্ণৰ ভুৱা প্ৰমাণ পত্ৰক লৈ বিতৰ্কৰ সূচনা হোৱাৰ পাছত শিক্ষা বিভাগে নিযুক্তিৰ পূৰ্বে 15খন প্ৰক্ৰিয়া অধিক জোৰদাৰ কৰি তুলিছে। এইবাৰৰ এজন প্ৰাৰ্থীক মাত্ৰ এটা পদৰ বাবেহে বাছনি কৰা হ'ব। একে সময়তে 1জন আবেদনকাৰী প্ৰাথমিক কিংবা উচ্চ প্ৰাথমিক টেট উত্তীৰ্ণ হোৱা হেতুকে 2টাকৈ পদত আবেদন কৰাৰ প্ৰৱণতা চলি আহিছে। যোগ্য প্ৰাৰ্থী একাধিক পদত আবেদন কৰিবলৈ সুযোগ পাইছে যদিও চূড়ান্ত তালিকা প্ৰকাশৰ পূৰ্বে সংশ্লিষ্ট প্ৰাৰ্থীয়ে নিৰ্দিষ্ট এটা পদ বাছনি কৰিব লাগিব। অৰ্থাৎ পূৰ্বৰ দৰে যোগ্যতা থাকিলেও এজন প্ৰাৰ্থী একে সময়তে প্ৰাক প্ৰাথমিক আৰু উচ্চ মাধ্যমিক বিদ্যালয়ৰ শিক্ষক হিচাপে বাছনি নহ'ব। মেধাসম্পন্ন যোগ্য প্ৰাৰ্থীসকলক পৰ্টেলযোগে যিকোনো এটা পদ বাছনিৰহে সুযোগ দিয়া হ'ব। পূৰ্বতে আটাইকেইটা মাধ্যমত টেট উত্তীৰ্ণ একাংশ প্ৰাৰ্থীয়ে একাধিক শিক্ষক পদত বাছনি হৈ প্ৰথমে এটাত যোগদান কৰি পিছত কিছুদিন পিছত তেওঁ খেলখুচিত দ্বিতীয়টো পদত যোগদান কৰে, যাৰ বাবে পুনৰ খালী পদৰ সৃষ্টি হয় আৰু আন একাংশ শিক্ষিত নিবনুৱা বঞ্চিত হয়। সেয়েহে এইবাৰ পৃথক পৃথকৈ নিযুক্তিৰ পৰিৱৰ্তে নিম্ন প্ৰাথমিক, উচ্চ প্ৰাথমিক, হাইস্কুল আৰু উচ্চতৰ মাধ্যমিক বিদ্যালয় আটাইকেইটা শাখাত একেলগে নিযুক্তিৰ কচৰত চলাইছে শিক্ষা বিভাগে। অৱশ্যে টেট উত্তীৰ্ণ কেণ্ডিডেটসকলৰ কাৰণে এইটো এটা যথেষ্ট গুৰুত্বপূৰ্ণ এটা খবৰ আৰু টেট উত্তীৰ্ণ বহু কেণ্ডিডেটৰ কাৰণে এইটো এটা সকাহ হ'ব যে তেখেতসকলে নিযুক্তি প্ৰক্ৰিয়াত অন্তৰ্ভুক্তি হোৱাৰ সম্ভাৱনা প্ৰকট হৈ উঠিব। তো বন্ধুসকল, ভিডিঅ'টো সংক্ৰান্তত আপোনালোকৰ কি মতামত হ'ব সেই কমেণ্ট কৰি জনাব। লগতে এনেধৰণৰ ভিডিঅ'বোৰ নিয়মিতভাৱে পাবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি ৰাখিব আৰু ভিডিঅ'টো আপোনাৰ বন্ধু বান্ধৱীলৈ অৱশ্যে শ্বেয়াৰ কৰি দিব। আজিলৈ এৰিছোঁ, ধন্যবাদ।